কাইলৈ বিটিসিত অনুষ্ঠিত হব পৰিষদীয় সমষ্টিৰ উপনিৰ্বাচনৰ ভোটগ্ৰহণ। ইতিমধ্যে ভোটগ্ৰহণ কেন্দ্ৰলৈ ৰাওনা হৈছে প্ৰিজাইডিং আৰু পুলিং বিষয়াসকল। বিটিসিৰ কোকলাবাৰী পৰিষদীয় সমষ্টিৰ উপনিৰ্বাচনত প্ৰাৰ্থীসকলৰ ভাগ্য নিৰ্ণয় কৰিব মুঠ 73,416 গৰাকীকৈ ভোটাৰে। সমষ্টিটোৰ 97টা ভোটগ্ৰহণ কেন্দ্ৰত ভোটগ্ৰহণ অনুষ্ঠিত হব। শান্তিপূৰ্ণ আৰু নিকা নিৰ্বাচন অনুষ্ঠিত কৰিবলৈ সম্পূৰ্ণ সাজু হৈ উঠিছে জিলা প্ৰশাসন। বেলট পেপাৰ, বেলট বক্সকে ধৰি সকলো যাৱতীয় সামগ্ৰী লৈ ভোটগ্ৰহণ কেন্দ্ৰলৈ ৰাওনা হৈছে বিষয়াসকল। পুৱা 7:30 বজাৰ পৰা বিয়লি 4:30 বজালৈ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব কোকিলাবাৰী সমষ্টিত। নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী নিয়োগ কৰা হৈছে। আৰু উল্লেখ কৰিব লাগিব এইখিনিতে UPPL মিত্ৰজোঁটৰ মন্তু বড়ো, BPFৰ শংকৰ বসুমতাৰী, VPIৰ লৱ কুমাৰ বড়ো আৰু নিৰ্দলীয় হীৰেণ শৰণীয়াই প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে সমষ্টিটোত। দিনটো খুবেই ভাল লাগিছে যিহেতু আমি চৰকাৰী কৰ্মচাৰী, আমাৰ দায়িত্ব আৰু কৰ্তব্য আমি পালন কৰিবই লাগিবই। ভালেই লাগিছে কিন্তু অলপ গৰম পাইছোঁ যিহেতু নিৰ্বাচনটো উপ নিৰ্বাচন হয় আৰু শুনিবলৈ পাইছোঁ যে কোকলাবাৰী সমষ্টিটো এইবাৰ হাই ভল্টেজৰ মানে নিৰ্বাচন হ'ব, গতিকে আমিও ইতিমধ্যে ৰেডি হৈছোঁ, সাজু হৈছোঁ। কোকলাবাৰী সমষ্টিত যিটো কোড অফ কণ্ডাক্ট লাগি আছে প্লাছ আমি ড্ৰাই ডে ঘোষণা কৰিছোঁ আৰু অহাকালি সমষ্টিত স্থানীয় বন্ধ আছে। গতিকে কোকলাবাৰী সমষ্টিৰ যিমান কাৰ্যালয় কেন্দ্ৰীয় হওক বা ৰাজ্য চৰকাৰ হওক সকলোখিনি কালি বন্ধ থাকিব ভোটৰ ৰাইজে ভোট দিবৰ সুবিধাৰ কাৰণে। নিৰ্বাচন সুকলমে পৰিচালনা হ'ব বুলি আমি আশা কৰিছোঁ। নিশ্চয় আমি কামখিনি সুন্দৰভাৱে সমাপন কৰি বাকচবিলাক জমা দিব পাৰিম অহাকালি। অতিক্ৰম হোৱা আকাংক্ষা আমি কৰা নাই কাৰণ ট্ৰেইনিং পাতি ভালেই হৈছে, আগৰ পৰাও আমি ইলেকশ্যন ডিউটি কৰিছোঁ, অভিজ্ঞতাখিনি আছে,